बिंदास सुकन्यार आन एटा बिंदास भिडिओ लै आपनालोक सकलोके स्वागतम जनाइछु। टिउसडे अर्थात मंगलबार गतिके नतुन भिडिओ दियार समय आहि परिले, सेबाबे भिडिओটো दिछु। किन्तु जुवाटो भिडिओ सुपर डुपर फ्लप जुवार बारे एटु भिडिओ दिउते अकनमान नतुन কৈ हाह गटाबलगिया होल। हेतु किन्तु खसा कथा जुवाटो भिडिओ बहुत कम मानुहे साले। आटाइतকৈ बेया भिउज थका मोर भिडिओ बुली कब लागिब नाजानो किय, कि बेया पाले गम नापाओ। किन्तु नतुनकै एटा भिडिओ बनोৱাৰ साहस কৰিছো। সকলোকে অনুৰোধ জনাইছো, প্লিজ ভিডিওটো শেষলৈকে চাব আৰু লগতে লাইক কমেন্ট শ্বেয়াৰ আৰু আটাইতকৈ ডাঙৰ কথা সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে মোৰ প্ৰতিটো ভিডিঅ' হতে নটিফাই হৈ থাকে। আৰু প্লিজ এটা অকনমানি মৰম লগা ৰিকুৱেষ্ট, এতিয়াও যদি মোৰ যোৱাটো ভিডিঅ' চোৱা নাই প্লিজ এবাৰ চাই মোক উদ্ধাৰ কৰি দিয়ক প্লিজ। এনিৱেজ আজি ভিডিঅ'টোলৈ ঘূৰি আহোঁ। आशा करूँ आपनालोके आजिर भिडिओ भाल पाब। मेकअप करि थका देखि गम पाइसे आमी एटा फोटोशूटर बारे रेडी होइछु। आजि आपनालोকক देखुवाम एटा फोटोशूटर आरर काहिनी। एटा आपनालोके कब फोटोशूटटो देखिए आसु, सदाय देखो सुकन्या बा आरो देबाशीष दाय फोटोशूट करा, बिहाइंड द सीन सिरियलर हक शुटिंगर हक जिएन हक। एटो भिडिओनो कि इमान स्पेशल कैसो शुनक। यू भिडिओ स्पेशल ये विभिन्न धरण डिजाइनर শ্বুট करूँ, कि आज आहूमसर परम्परागत साजपार परिधान कर फोटोशूट किन्तु करा ना। एयाई प्रथम এইবার প্রথমবারের বাবে আহোমসকলৰ পৰম্পৰাগত সাজপাৰ পৰিধান কৰি এটা ফটোশ্বুট কৰাৰ সৌভাগ্য ঘটিল। ডিজাইনাৰ আছিল চাও चेंग राजकुवर, मेकअप करिसिले टीनाद्री गोगोई और फोटोशूट करिसिले भार्गव और आमर मरमर आपनालोके सदाय पर यूट्यूबत शुनि थका दीप दीपज्योति भूঞাই। आमी शूट करिसिलो शिवसागरत और आपनालोके सकलोए जाने आहमसकলৰ क्षेत्रत शिवसागर হৈছে एक ঐতিহ্যমণ্ডিত ঠাই, যি ঠায়ে অসমত এক বিশেষ স্থান দখল কৰে। এই आहमসকলৰ বাবে আমাৰ অসমীয়াৰ বাবে গৌৰৱৰ ঠাই আৰু লগতে পৰ্যটন ক্ষেত্ৰৰ বাবে এক বিশেষ ঠাই হৈছে শিৱসাগৰ। আৰু মই নিজেও শিৱসাগৰৰ বোৱাৰী और सेया अनुभव करिए ये ठाईते निजर भल लगा कामटो करिबोले पाय मैं आसलते निजके सौभाग्यवान बोली भाबो। और तातुतकै भाग्यर कथा जे मैं मोर स्वामी अर्थात देबाशीष बरठाकुरर लगत एकेलगे मिलिए फोटोशूटटो करिबोले पाइसिलो। এইখিনিতে জনাই দিওঁ আমি ক'ত শ্বুট কৰি আছোঁ। আমি শ্বুট কৰি আছোঁ ঘনশ্যামৰ ঘৰ অৰ্থাৎ জয়সাগৰত থকা আৰ্কিঅলজিকেলি এক এনেকুৱা ঠাই, যিটুকুৰা ঠায়ে এক বিশেষ স্বীকৃতি অসমত ইতিমধ্যে লাভ কৰিছে। এই ঘনশ্যামৰ ঘৰত আমি শ্বুট কৰিছোঁ। ঘনশ্যামৰ ঘৰৰ আৰ্হিৰ লগত ইছলামিক আৰ্কিটেকচাৰৰ আৰ্হিৰ মিল আছে বুলিও ইতিমধ্যে গম পোৱা গৈছে। আপোনালোকৰ নিশ্চয় মনলৈ প্ৰশ্ন আহিব যে ঘনশ্যাম কোন আছিল। ঘনশ্যাম আছিল তেখেতৰ আচল নাম ঘনশ্যাম খনিকৰ আৰু তেখেত আছিল এজন চিফ আৰ্কিটেক্ট। চিফ আৰ্কিটেক্ট যিজনে আমাৰ বহুতো দৌল মঠ মন্দিৰ ইতিমধ্যে শিৱসাগৰত নিৰ্মাণ কৰিছিল। ঘনশ্যামৰ ঘৰক নাতিগোসাই দৌল বুলিও ইতিমধ্যে আখ্যা দিয়া হৈছে আৰু ইয়াৰ বিষয়ে আপোনালোকে গুগলত যথেষ্টখিনি গম পাব। एतिया समय होइसे आहमসকলৰ বিষয়ে আজি পৰিধান কৰি থকা বিশেষ সাজ কেইজোৰৰ বিষয়ে আপোনালোকৰ লগত কথা পতাৰ। আৰু এই বিষয়ে মই বিশেষকৈ আপোনালোকক জনাবলৈ সক্ষম নহয় যদিও আমাৰ ডিজাইনাৰে আপোনাক জনাব পাৰিব এইজোৰ সাজ আৰু ইয়াৰ আঁৰত থকা কাহিনী। গতিকে চাওৰ পৰাই জানিব বিচাৰিছোঁ আহোম সম্প্ৰদায়ৰ লোকসকলৰ এই বিশেষ সাজপাৰৰ আঁৰৰ কাহিনীনো কি, জানোচোন আহক। আমি আমাৰ আহোম সমাজৰ পৰম্পৰাগত সাধাৰণতে তিৰোতা মানুহৰ সাজপাৰ বুলি ক'লে আমি বুজো প্ৰথমে প্ৰাধান্য পাওঁ আমাৰ যিখন মেখেলা, অসমীয়া ভাষাত আমি যিখন মেখেলা বুলি কওঁ অৰ্থাৎ আমাৰ টাই আহোম ভাষাত যিখন আমি ফাচিন বুলি কওঁ সেইখন পৰিধান কৰিব লাগে। তাৰপিছত আমাৰ যিটো বুকু অৰ্থাৎ দেহৰ সন্মুখভাগ ঢাকি ৰাখিব পৰা যিটো চোলা সেইটো আমি ফাচু বা ফাচু বুলিও কোৱা হয়। অৰ্থাৎ আমি আমাৰ আহোম অৰ্থাৎ টাই ভাষাত ফা শব্দটোৰে যিহেতু কাপোৰ বুজায়, গতিকে আমাৰ শব্দবোৰ কাপোৰ জাতীয় কিছুমান শব্দ বুজাবৰ কাৰণে আমি প্ৰথমে ফা শব্দটোৰে আমি আৰম্ভ কৰোঁ কিছুমান শব্দ। গতিকে আমি সেই ফাচু আৰু ফাচিন অৰ্থাৎ চোলা আৰু মেখেলা সেই দুটা আমাৰ তিৰোতা মানুহৰ প্ৰধান সাজপাৰ। তাৰপিছত আমাৰ তিৰোতা বুলি ক'লে বিশেষকৈ তিৰোতা যিসকল বিবাহিত মহিলা, সেই বিবাহিত মহিলাসকলৰ চিন হিচাপে যে এগৰাকী বিবাহিত মহিলা এগৰাকী জীয়ৰী তেনেকুৱা ধৰণৰ যিটো সমাজৰ যিটো সদ্যজাত যিটো আমাৰ পৰিচিত কথা যে যিটো বিভাজন যে জিয়ৰী বুৱাৰী তেনেকুৱা ধৰণৰ কথাখিনি জানিবৰ কাৰণে গতিকে আমাৰ আহোম সমাজৰ বুৱাৰীগৰাকী চিনি পাবৰ কাৰণে একেবাৰে সহজ যিগৰাকী বুৱাৰীয়ে চোলা আৰু মেখেলাখন অৰ্থাৎ ফাচু আৰু আপোনাৰ ফাচিনখন পিন্ধাৰ পাছত কঁকালত যোনে কেচ বচা অৰ্থাৎ ৰঙা কলা হেউজীয়া হালধীয়া বগা আদি সূতাৰে বুলোৱা অসমীয়া কেচ বচা অৰ্থাৎ বা লতা ফুলৰ ফুল থকা যিয়ে কঁকালৰ ৰিহা পৰিধান কৰি থাকে সেইগৰাকী আমাৰ আহোম সমাজৰ বিবাহিত মহিলা। গতিকে খুব সহজ চিনি পাবলৈ কোন বোৱাৰী কোন জীয়ৰী। গতিকে আমাৰ আহোম সমাজৰ বোৱাৰীসকলে যিহেতু সেন্দুৰ নলয় উৰণি নলয় চাদৰ মেখেলা নিপিন্ধে সাধাৰণতে, গতিকে আমাৰ পৰম্পৰাগত সাজপৰযোৰ যেতিয়া পৰিধান কৰে সেই পৰিধান কৰা সময়ত বোৱাৰী হিচাপে চিনাৰ আটাইতকৈ সহজ উপায় হ'ল আমাৰ আহোম সমাজত বোৱাৰীসকলে ৰিহা পিন্ধে। যে যি সময়ত জীয়ৰীৰ পৰা যেতিয়া বোৱাৰীলৈ যাব যিদিনাখন তেওঁৰ বিয়া, সেই বিয়া দিনাখনৰ পৰা এগৰাকী বিবাহিত মহিলাই আমাৰ ৰিহা পিন্ধে, যিটো কেৱল আহোম সমাজেই বুলি আচলতে নহয়, আমাৰ নৰ্থ ইষ্টৰ অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ যিসমূহ টাই পৰিয়াল আছে, টাই খামতি টাই ফাঁকেই হওক বা অন্যান্য টাই পৰিয়ালকেইটাই হওক, আটাইকেইটা পৰিয়ালে কঁকালত ৰিহা পিন্ধে, যিখন ৰিহাক আমাৰ টাই আহোম ভাষাত লাংবাদ বুলি কোৱা হয়। আৰু গা ঢাকিব কাৰণে গা ঢাকিবৰ বাবে এখন চেলেং কাপোৰ ইউজ কৰে ব্যৱহাৰ কৰে, যিখন চেলেঙক আমি আমাৰ টাই ভাষাত ফামাই বুলি কওঁ। গতিকে খুব এটা পৰিপাটি সাজপাৰ আমাৰ আহোম সমাজৰ, যিয়ে নেকি গোটেই দেহটো এটা আতিল কৰি ৰাখে, দেখাত ধুনীয়া কৰি তোলে। আৰু সেই ফাচু ফামাই লাংবাদ ফাচিন ইত্যাদি পিন্ধি এগৰাকী বিবাহিত মহিলাই আমাৰ আহোম সমাজত যেতিয়া পৰম্পৰাগত আ অলংকাৰসমূহ মুঠি খাৰুকে আদি কৰি বিভিন্ন ধৰণৰ হাতৰি আপোনাৰ থুৰীয়া আদি কৰি যেতিয়া গহনাসমূহ পিন্ধে, গতিকে সঁচাকৈ চালে চাবলগীয়া আৰু যথেষ্ট শুৱনি দেখায় তেওঁলোকক। আৰু বিশেষকৈ ক'ব লাগিব আমাৰ টাই পৰিয়ালসমূহত বিশেষকৈ মহিলাসকলে কেশসজ্জা অৰ্থাৎ চুলিৰ যি সাজসজ্জা যি যতন যি আপোনাৰ বিভিন্ন ধৰণে কেশসজ্জা কৰাৰ যি প্ৰণালীসমূহ আছে তেওঁলোকে খুব পাৰ্গত। গতিকে আমাৰ টাই পৰিয়ালত আৰু এটা বৈশিষ্ট্য ক'বলগীয়া যে আমাৰ বিশেষকৈ ছোৱালী বা বোৱাৰীসকলে সৰ্বসাধাৰণতে দেখা এখন সমাজৰ যিটো ঘিলা খোপা বা ঢিলা খোপা বা কলডিলে খোপা, সেই কলডিলে খোপাতকৈ কিছু পৃথকে অকণমান ঊৰ্ধত অৰ্থাৎ অকণমান ওপৰত খোপাটো বান্ধে আৰু তাত বিভিন্ন ধৰণৰ ফুল সতেজ ফুল ব্যৱহাৰ কৰে। গতিকে আপোনালোকৰ পৰিচিত সেই চিনাকি অভিনেত্ৰীগৰাকীৰ মুখখন অভিনেতাগৰাকীৰ মুখখন আৰু তেওঁলোকক কাপোৰ সাজেৰে কেনেকুৱা লাগিছে আপোনালোকে চাই আমাক জনাবলৈ নাপাহৰিব। ধন্যবাদ চাও তোমালোকৰ সাজপাৰ আৰু পৰম্পৰাক ইমান সুন্দৰকৈ আমাৰ আগত ব্যাখ্যা কৰি দিয়াৰ বাবে, আৰু লগতে তোমাৰ এই সৃষ্টিবোৰ এনেধৰণে সদায় সুন্দৰ হৈ উঠক তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। আমি এতিয়া কি হ'ব আমি ইনডোৰ শ্বুট কৰিবলৈ লৈছোঁ, গধূলি হ'ল, আমি এতিয়া আউটডোৰখিনি শেষ কৰিলোঁ, বহুত গৰম আজি। তাৰপিছত এতিয়া আমাৰ ছেকেণ্ড ট্ৰায়েল এইটো এইবাৰ চাদৰ মেখেলা ইন'ভেটিভ ৱে পিন্ধাইছে ডিজাইন আৰু অকণমান লুকটো চেঞ্জ কৰি দিছে আপোনালোকে। গতিকে গম পালে দিনটোৰ গৰমৰ পাছত আমি আহিলোঁ আমাৰ ছেকেণ্ড শ্বিফ্টটোলৈ অৰ্থাৎ ইনড'ৰ শ্বুট। এতিয়া COVID-19 সকলোফালে আৱৰি ধৰিছে, আমাৰ পৰিৱেশ পৰিস্থিতিও যথেষ্ট বেয়া, সেইবাবে আমি ষ্টুডিঅ'ত শ্বুট কৰিব পৰা নাই। গতিকে ঘৰতে এটা বিশেষ ছেট আপ বনাই আমাৰ দীপে আমাৰ বাবে এই ফটোশ্বুটটো এৰেঞ্জ কৰিছিলে, আৰু সেইবাবে আমি ঘৰতে থাকি এনেকৈ সুন্দৰকৈ এটা ছেট আপ বনাই শ্বুট কৰিলোঁ ইনড'ৰ। ইনড'ৰ শ্বুটটো আছিলে অকণমান ফিউজ শ্বুট। এই ফিউজন শ্বুটটোত আমি অকণমান মডাৰ্ণ টাচ ৰাখিবলৈ চেষ্টা কৰিছিলোঁ, আৰু যিহেতু COVID-19 সৈতে আমাৰ সমগ্ৰ দেশ যুঁজি আছে, অকণমান এৱেৰনেছৰ কাৰণে আমাৰ চাৱে এই কষ্টিউমৰ লগত ডিজাইনাৰ মাস্কো অকণমান আগবঢ়াই দিলে। ডিজাইনাৰ মাস্ক পৰিধান কৰোৱাৰ কাৰণ এটাই আছিলে যাতে আমি সকলোৰে বাবে অকণমান সচেতনতা অকণমান নিজৰ ফালৰ পৰা সতৰ্কতা অৱলম্বন কৰিবলৈ আমাৰ অনুৰাগী তথা আমাৰ দৰ্শকসকলক অনুৰোধ কৰিব পাৰোঁ। আৰু এনেধৰণে আমাৰ ইনড'ৰ শ্বুট আৰম্ভ হ'ল। এইযোৰ সুন্দৰ মেখেলা চাদৰ সুন্দৰকৈ আপোনালোকে দেখিছে ইয়াত কিমান কাম কৰা আছে, ইমান সুন্দৰ এমব্ৰইডাৰী, মোৰ সঁচাকৈ কাপোৰযোৰ খুব ভাল লাগিছিলে আৰু এনেধৰণে আমি ইনড'ৰ শ্বুটটো কৰিছিলোঁ। গতিকে গম পালে পেক আপ, আৰু বিশ্বাস কৰক মোৰ বাবে আটাইতকৈ শ্বুটিঙৰ ভাল লগা শব্দটো কি জানেনে? পেক পেকআপ মই পেকআপ শব্দটো বিৰাট বেছি ভাল পাওঁ কিন্তু পেকআপৰ পাছত আপোনালোকক তো এই গুটেই ফটোশুটৰ পিছত হোৱা ফটোজখিনি দেখুৱাব লাগিব গতিকে এয়া চাওক আমাৰ ফটোগ্ৰাফাৰ ডিজাইনাৰ মেকআপ আৰ্টিষ্টৰ কষ্টৰ ফলত হৈ উঠা এই সুন্দৰ সুন্দৰ ফটোবোৰ গতিকে বুজিলে নহয় এখন এখন সুন্দৰ ফটোৰ আৰত কিমানবোৰ পৰিশ্ৰম কিমানবোৰ কষ্ট জড়িত হৈ থাকে গতিকে আমি আপোনালোকক অনুৰোধ জনাইছো আমাৰ কামবোৰক আমাৰ সৃষ্টিবোৰক আপোনালোকে সদায় এনে ধৰণে মৰম দি যাওক স্নেহ দি যাওক যেতিয়ালৈকে আপোনালোকৰ মৰম স্নেহ আমাৰ লগত থাকিব তেতিয়ালৈকে আমি নিজকে সৌভাগ্যবান বুলি অনুভৱ কৰিব পাৰিম আৰু আমাৰ কামবোৰ দুগুণ উৎসাহ আৰু উদ্যমেৰে আগবঢ়াই নিব পাৰিম ঠিক তেনেদৰে মোৰ ভিডিঅ'বোৰ আপোনালোকৰ বাবে আগবঢ়াই নিব गति आज समय अपना विदाय लर प्लिज मोर भिडिओ एने चाय और लाइक कमेन्ट शेयर और सबसक्राइब कर नापाहर गए लुक वन आसिले ट्रेडिशनल आहम एटायरत आमी शो करलो आउटडोर देखिले लुक टू आसिले इनडोर इनडोरत आमी एजो खूब सुंदर सादर मेखेलारे शूट करिलो एबा सुंदर दिन पार होल खूब गरम आसिले आज तथापि आमी बहुत कष्ट मानले काम करि जिकि नहम घुरि आहो मोर चैनल जुलो ए भिडिओ चाय आशा करो आपन सकलो ভাল পালে সকলোকে অনুৰোধ জনাম मोर एडिफिक चैनल सुकन्या बिंदास सुकन्या चैनल आपके लाइक कमेंट शेयर सबसक्राइब कर नापाहर मुठते सबसक्राइब कर लगे बरषुण हो जा लगे सबसक्राइब गति के पुनः एबार नतुन भिडिओ सते लग पाम चाय बिंदास सुकन्या।